स्वागतम मोर चेनेल आपनक पुनर्बार आदरणी जाना आज मैं लिशो अपना सम्पूर्ण ऑयल फ्री चिकेनर एक रेसिपी ये रेसिपी तो सम्पूर्ण ऑयल फ्री बनाई चाँचन आक कि बनाई प्रथम मैं चिकेन लो तार पिछते पिहि लिया बिलाही लो तेनेदरे मैं पियाजखिनिओ कटि लो जलकिया लो आरु धनिया लो तार पिछते लो गोटा जीरा निमख स्वाद अनुसरी हालधि लो दई लो मैं तीन चामच तार पिछते शुकान जलकिया लो तेजपात दालचेनी लंग आरु इलाची लो तार पिछते एखिनि लैछो मय एसामस मीट मसला आदा रसुनर पेस्ट तार पिछते या चिली फ्लेक्स रेड चिली पाउडर तार पिछते एखिनि जालुकर गुड़ा आरु लैछो मय जीरा पाउडर एटिया आहकसन मय अइल फ्री रेसिपिटु किदरे बनाइछो साउ प्रथमते मय चिकेन खिनित दई खिनि एड करि दिसु तार पिछते दिसु जीरा पाउडर तार पिछते दिसु मीट मसला खिनि मय घरते बनाइसिलु जीरा पाउडर मय भाजि लै बनाइसिलु तार पिछते चिली फ्लेक्स दिसु मय डांगर चमचरे एसामुस इयार पिछत आमि ইয়াতে দিম নিমখ নিজৰ সোৱাদ অনুসৰি তাৰপিছত সুন্দৰকৈ মিলাব লাগিব মিলাই দহ মিনিট ৰাখিম এতিয়া আমি অন্যহাতে কেৰাহীখন পাতি লৈ গৰম হ'বলৈ দি ইয়াতে গৰম মছলাৰ কাৰণে মই যিখিনি দিছোঁ লং ইলাচি আৰু দালচেনি এইখিনি মই ৰোষ্ট কৰি লৈছোঁ পাছত মই এইখিনি গুড়ি কৰিম ইয়াতে দি দিম মই শুকান জিৰা দিছোঁ তাৰপিছত শুকান জলকীয়া দিম আৰু তেজপাত্তা এতিয়া ধুনীয়া গোন্ধ অহালৈকে ভাজি থাকিব লাগিব ধুনীয়া গোন্ধ যেতিয়া আহিব আৰু কালাৰো চেঞ্জ হ'ব তেতিয়া আমি এইখিনি নমাই ৰাখিম এতিয়া মই গৰম কেৰাহীখনত যিখিনি মই সৰু সৰুকৈ কাটি লৈছিলোঁ পিঁয়াজ সেইখিনি পিঁয়াজখিনি মই দি ভাজি আছোঁ দেখিছেনে আপোনালোকে সম্পূৰ্ণ অইল ফ্ৰী ওৱান ড্ৰপ মই অইল দিয়া নাই সেইখিনি ইমান দেৰিলৈকে ভাজিব লাগিব যেতিয়ালৈকে পিঁয়াজৰ ৰংটো চেঞ্জ হয় তেতিয়ালৈকে আমি পিঁয়াজখিনি ভাজি থাকিম তাৰপিছতে ইয়াতে দি দিম যিখিনি মই বিলাহী পিহি লৈছিলোঁ এই বিলাহী পেষ্টখিনি মই দি দিছোঁ আচলতে প্ৰতিটো বস্তুতেই ভগৱানে আমাক খাবলৈ দিছে প্ৰতিটো বস্তুতেই তেল আছে চাবলৈ গ'লে আমি সুন্দৰভাৱে যদি চাওঁ প্ৰতিটো বস্তুতেই তেল আছে ইয়াৰ পিছত মই ইয়াতে দি দিছোঁ হালধি প্ৰতিটো বস্তুতেই তেল আছে আৰু আমি বনাব জানিলে বিনা তেলতো সুস্বাস্থ্যৰগৰাকী হ'ব পাৰোঁ আমি সুস্বাস্থ্যৰগৰাকী হ'ব পাৰোঁ এয়া দিছোঁ আদা ৰচুনৰ পেষ্ট একচুৱেলি মানুহে তেলটো নেখালেও হয় কিন্তু আমাৰ এয়া হেবিট হৈ গৈছে জন্মগত অভ্যাস ইয়াৰ পিছতে মই দিছোঁ ৰেড চিলি পাউডাৰখিনি যিহেতু আমাৰ জন্মগত অভ্যাস আমি তেল নিদিয়াকৈ যেন বস্তুটো খাবলৈ ভাল নহয় এনেকুৱা এটা ভাৱ হয় কিন্তু নহয় আমি যদি বিনা তেলতো প্ৰতিটো বস্তু বনাওঁ প্ৰতিটো বস্তুৰে ভগৱানে এটা সোৱাদ দিছে আমি চেষ্টা কৰিব লাগে মাত্ৰ ময়ো অলপমান মাত্ৰ চেষ্টা কৰিছোঁ যিহেতু ডক্টৰে প্ৰায়ে কয় যে আমি অইল ফ্ৰী খানা খাব লাগে কিন্তু আমাৰতো অইল ফ্ৰী নহয়েই দিয়কচোন তথাপিতো মই অলপ অলপ চেষ্টা কৰি সেই চেষ্টাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ যদি ভাল লাগে মই উপকৃত হ'ম বুলি ভাবিম তাৰপিছতে মই ইয়াতে দি দিছোঁ প্ৰথমতে দেখুওৱা নাছিলোঁ মই গাখীৰ দিছোঁ
তিনি চামচ। মই চেষ্টা কৰিছোঁ, যদিহে আপোনালোকে ভাল পায় আপোনালোকে মোক কমেণ্ট বক্সত জনাব। আৰু এই স্বাস্থ্যসন্মত আমাৰ যিখিনি খোৱা খাদ্য মই প্ৰতিটো বস্তু বনাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে মই দি দিম, মই মেৰিনেট কৰি থোৱা 10 মিনিট মেৰিনেট কৰি থৈছিলোঁ, মই চিকেনখিনি দি দিছোঁ। মই এই উইদাউট অইলৰ যিখিনি তেল বিনা খাদ্য, প্ৰতিটো খাদ্য মই নিৰামিষ আমিষ গোটেইখিনি মই আপোনালোকক বনাই দেখুৱাম। এইখিনি মই এটা চিৰিজ আকাৰত বনাবলৈ চেষ্টা কৰিম, আৰু তাত ভুল ভ্ৰান্তিটো ৰৈ যাব। যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে মোক আঙুলিয়াই দিব, আৰু আপোনালোকৰ যদি কিবা অনুৰোধ থাকে মোক কমেণ্ট বক্সত জনাব, মই চেষ্টা কৰিম। ইয়াৰ পিছতে মই ইয়াতে দি দিছোঁ তেজপাত আৰু শুকান জলকীয়া। এয়া চাওক গাৰ পৰা পানীখিনি ওলাই আহিছে, 1 ড্ৰপ পানীও দিয়া নাই মই ইয়াত। চাওকচোন কালাৰটো কি যে সুন্দৰ হৈছে। আপোনালোকে যেতিয়াই ৰেচিপিটো বনাই খাব আৰু আনকো খুৱাব, তেতিয়া আপুনি নিজে নকলে কোনেও গম নাপাব যে উইদাউট অইলৰ এইখিনি চিকেন। গতিকে চেষ্টা কৰিব। ইয়াৰ পিছতে মই ৰঙা আৰু পকা জলকীয়া আৰু কেঁচা জলকীয়া দি দিছোঁ। এইটো কথা নহয় যে পকা জলকীয়া দিব লাগিব, কেঁচা জলকীয়া দিলেও চলিব। তাৰপিছতে মই যিখিনি জালুক কেইটামান আৰু গৰম মছলা খুন্দি লৈছিলোঁ সেইখিনি মই লাষ্টত দি দিছোঁ। ইয়াৰ পিছতে মই অলপ দেৰি কাৰণে ঢাকোন লগাই থ'ম। এতিয়া মোৰ প্ৰায় আধা হয়। এই ৰেচিপিটো সম্পূৰ্ণ গোটেইখিনি যোগাৰ কৰি লোৱাৰ পিছত খুব বেছি আমাক 15 মিনিট সময় লাগে। এতিয়া মই ঢাকোন লগাই থৈ দিছোঁ কিছু সময়ৰ কাৰণে, আকৌ মই উদঙাই চাইছোঁ। এতিয়া আমি চাম যে সিজিছেনে নাই। মোৰ অনুমান হৈছে সিজি গৈছে। ইয়াৰ পিছতে মই মোৰ নেক্সট অইল ফ্ৰী ৰেচিপি লৈ আহিম। আপোনালোকে এয়া চাওক, চিকেনটো অলৰেডি সিজি গৈছে। আপোনালোকে মোৰ অইল ফ্ৰী ৰেচিপিৰ যিটো মই চিৰিজ বনাবলৈ আগবাঢ়িছোঁ আপোনালোকে চাবলৈ নাপাহৰিব। আৰু আপোনালোকে নেক্সট চিৰিজ চাবৰ কাৰণে, আপোনালোকে নেক্সট ৰেচিপিটো চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু কিনাৰত থকা বেল আইকনটো দবাই ৰাখিব। যিহেতু তেতিয়া মই যিখিনি ৰেচিপি দিম অইল ফ্ৰী ৰেচিপি সেইখিনি আপোনালোকৰ মিক্স নহয়। গতিকে এয়া চাওক কি সুন্দৰকৈ হৈ গৈছে অইল ফ্ৰী চিকেন। আৰু আপোনালোকে বনাব। থেংক ইউ।